সকলো বন্ধু বান্ধৱীকে দীপিকা কিটচেন এণ্ড ব্লগছৰ আন এটি ভিডিঅ'লৈকে আদৰণি জনাইছোঁ। আজি আপোনালোকৰ বাবে অতি সহজতে তালৰ ৰস কেনেকৈ উলিয়াব তাৰে ভিডিঅ' এটা লৈ আহিলোঁ। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব, আৰু যদি ভাল পায় তেতিয়াহ'লে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষত থকা বেল আইকনটো অন কৰি ৰাখিব, তেতিয়াহে মোৰ আহিবলগীয়া ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ সৰ্বপ্ৰথমে পাব। আহক ভিডিঅ'টোৰ মাজলৈ আগবাঢ়োঁ। তালৰ ৰস উলিয়াবৰ কাৰণে প্ৰথমতে এটা তাল ভালকৈ ধুই ল'ব, আৰু ধুই লোৱাৰ পিছত তালৰ ওপৰৰ যিখিনি দাঁত বাকলি সেইখিনি এৰুৱাই ল'ব লাগিব, আৰু তাৰপিছত পাতলীয়া যিখিনি ৰঙচুৱা বাকলি সেইখিনি হাতেৰে গুচাই ল'ব লাগিব। ভাদ মাহত হেনো তাল খাব লাগে, সেয়েহে তালৰ ৰস কেনেকৈ উলিয়াব তাৰেই ভিডিঅ' এটা প্ৰথমতে আগবঢ়ালোঁ, তাৰপিছত ৰেচিপি ভিডিঅ' আগবঢ়াম। তালৰ ৰসেৰে বহুতো ৰেচিপি বনাব পাৰি, পিঠা, মালপোৱা, কেক, বহুত কিবাকিবি ৰেচিপি বনাব পাৰি। তাৰপিছত তালত যিহেতু তিনিটা গুটি থাকে সেয়েহে তিনিটা ভাগত তালটো ভগাই লোৱা হৈছে, আৰু এতিয়া এটা চৰিয়াত লৈ ল'ব আৰু তাৰপিছত তাত পানী দি কিছু সময় ডুবাই ৰাখিব লাগিব। পানী দি ডুবাই ৰাখিলে ৰসটো উলিওৱাত সহজ হয়। আপোনালোকে হাতেৰেও ৰসটো উলিয়াব পাৰে, নতুবা গ্ৰেটাৰৰ সহায়তো ৰস উলিয়াব পাৰিব। মই অৱশ্যে হাতেৰে ৰসখিনি উলিয়াই ল'ম, হাতেৰে মই বেছি সুবিধা পাওঁ। ভালকৈ ৰসখিনি হাতেৰে উলিয়াই পেলাব। এয়া ৰসখিনি উলিয়াই লোৱা হৈছে, এতিয়া ডাঙৰ চেকনী এখনৰ সহায়ত চেকি পেলাব। চেকনীখনেৰে চেকিবই লাগিব, কাৰণ যদি কিবা আহ ৰৈ যায় তেতিয়াহ'লে চেকনীখনত ৰখি যাব, আৰু খুব সহজতেই উলিয়াব পাৰি ৰসটো। এয়া তালৰ ৰস উলিওৱা হৈ গ'ল। ভিডিঅ'টো যদি আপোনালোকৰ ভাল লাগিছে তেতিয়াহ'লে ভিডিঅ'টোত লাইক কৰিব, সময় হ'লে কমেণ্ট কৰিব, আৰু যিসকল ভিউৱাৰ্ছে পোনপ্ৰথমবাৰৰ বাবে চেনেলত ভিজিট কৰিছে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। পুনৰ উপস্থিত হ'ম এটি নতুন ৰেচিপি ভিডিঅ'লৈ। আজিলৈ আহিলোঁ, ধন্যবাদ।